Pizza ka na, pizza? Hindi, kaya. Sa amay pizza, pizza kaya. Wala lang yung goya. Kung kaya ito lang Hello everyone, কি খবৰ আহাগৰ সকলো ভালে আছে আৰু এটো নতুন বছৰৰ যেটো প্ৰথমটি ব্লগ হয় আৰু আহাগৰ নতুন বছৰৰ সকলোলে দেৰিকে হলে হবে যে থাকিল যাতে বছৰটি সকলোৱে ভালে যাওক কুখলে যাওক তাৰ কামনা কৰিছো আৰু লগতে ভোগালী বিহুৰ দেৰিকে হলে হবে সেটো জনাই দিছো এতিয়া যাব লাগিছো আমি বজাৰ তো বজাৰ যাও ভাবিলো ব্লগ দিয়া হোৱা নাই আৰু বহুত ব্লগ পেন্ডিং হৈ আছে লাইলাই দিম আৰু সব ব্লগ তো এতিয়া যাওঁ ব্লগ পিছে আজি মানে মাহঁতৰ এনিভাৰ্চাৰি হয় সো পাপাই চাগে মাক কিবা গিফ্ট দিব নাজানো আৰু তো ব্লগ আপোনালোকক দেখাম কিবা যদি কিনে আমি এতিয়া আছোঁ অমৰজ্যোতিতে মায়ে চুৱেটাৰ লওঁ বুলি কৈছে আৰু পাপাৰ ফালৰ পাপাই দিছে আৰু নানকু এইটো চুৱেটাৰ ল'লে বজাৰ চজাৰ কৰি হৈ গ'ল আৰু এতিয়া আমি খাবলৈ গৈছো মানে নানকুৱে বৰ পিজ্জা খাওঁ কৈ আছিলে চ' ইয়াতে গাড়ীখন পাৰ্কিং কৰা আছিলে তো আমি গৈ আছোঁ ইউ এছ পিজ্জাত আৰু এতিয়া আমি ইয়াত পিজ্জা খাই মেলি ঘৰ যাম আৰু নানকু আৰু আমালে সবলে পিজ্জা অৰ্ডাৰ কৰিলো নানকু পিজ্জাটো আহিবি গ'ল আৰু এটা খাব আমাৰ নানকুৱে পিজ্জা খাই খুব বেছি ভাল পায় আৰু এইটো হৈছে নানকুৰ ক'ত দিম কি খাবা পিয়া নে পিজ্জা লাহে লাহে বহুত ব্লগাৰ হয়
এইখন সল দিছে পাপাৰ চয়ৰ আছে পাপাৰ চয়ৰ কৈছে তাকৈ লছ মাক লবলে লমান ইউজ এটা So hey everyone, finally ঘৰ আহি পালোহি আৰু আজিলে ভিডিওটো একদম হৰুকে মানে আছিলে নতুন নতুন ভিডিও দিম আপোনালোকক মানে ইমানে বেছি পেন্ডিং ভিডিও আছে ন আপোনাকে চাই মনে পাই যাব লাহে লাহে দিব লাগিব তা বাই এভৰিওৱান আকৌ নতুন ব্লগৰ হৈতে আপোনালোকে লগ পাই আছো লাগি Thank you.